तेजपुर चक बजार संघटित है भयानक अग्निकाण्ड सम्पूर्णरूपे चारखार हल चक बजार सको दुकान शर्ट सार्किटर फल तेजपुर चक बजार एक भयंकर अग्निकाण्ड संघटित है जानवरा दाव दाउक ज्वलि उठिल इखर पीछे सीखन दुकान निशा प्राय एगारान बजार पाले ज्वलि थकिल चक बजार दुकान समूह কোনোবাই পৰিকল্পিতভাৱে জ্বলাই দিয়াৰ সন্দেহ একাংশ দোকানীৰ। এইটোতো কোৱা টান আছে ক'ব নোৱাৰিম কাৰণ মই যেতিয়া আহিছোঁ তেতিয়া 11:50 12 এনেকুৱা হৈছে তেতিয়া মাজত জুই লাগি আছে এইকেইটা দোকানত তাৰপিছত চাই আছোঁ লাহে লাহে পূৰা বাঢ়ি আছে ফায়াৰ ব্ৰিগেডো আহি গৈছে ফায়াৰ ব্ৰিগেড অহাৰ পিছত কিন্তু এনেকুৱা প্ৰকাণ্ড জুই মই দেখা নাই আজিলৈকে এইফালে পিছফালে হা বহুত ঢেৰ দোকান আছে মাজৰ যিকেইটা দোকান আছে সবকেইটা জ্বলি গৈছে এটাও দোকান মানে বচাব দিগদাৰি আছে একদম সেই পাৰলৈ পাই গৈছে দোকানকেইটা জ্বলাই সব মণিয়াৰী কাপোৰ জোতা চেণ্ডেল সব মানে মিক্স দোকান আছে তাত এটা দোকান বুলি নহয় মানে ঢেৰ বিভিন্ন ধৰণৰ বস্তু বেছি আছে সিহঁতৰ আৰু ইমান প্ৰকাণ্ড জুই মই দেখা নাই আগতো জুই লাগিছে চক বজাৰত কিন্তু এইবাৰ এনেকুৱা জুই মই নাই দেখা দিলোঁ এইবাৰ একদম কণ্ট্ৰল হ'ব মানে টান আছে কাৰণ মানুহ সোমাবই নোৱাৰে তাত ফায়াৰ ব্ৰিগেড শুনক এইটো প্ৰি প্লেনিং হয় যদি কোনোবাই কয় শ্বৰ্ট চাৰ্কিট এইটো আমি নামানো আমাৰ দোকান জ্বলিছে এইটো প্ৰি প্লেনিং হয় প্ৰি প্লেনিং এইটো কাৰণে কৈ আছোঁ প্ৰি প্লেনিং যেতিয়া ফায়াৰ ব্ৰিগেড যেতিয়া দুখন আহিছে এখনত গাড়ী নাই এটা গাড়ীত পানী নাই আৰু আমাৰ ছেক্ৰেটাৰীৰ দোকানৰ ওপৰত যেতিয়া জুই লাগে তেতিয়া দহখন গাড়ী আহি যায় আৰু যেতিয়া বজাৰৰ মাজত 50ৰ ওপৰত দোকান জ্বলি শেষ হৈ গ'ল মাত্ৰ দুটা গাড়ী কিয় তাৰমানে এইটো প্ৰি প্লেনিং এনেতে চক বজাৰ ভাঙাৰ আগৰ পৰাই কথা হৈ আছে ফায়াৰ ব্ৰিগেড সময়মতে আহি তেওঁলোকে আহি ৰখি আছে পানী চানী একো মৰা নাই আমি চিয়ৰ বাখৰ কৰাৰ পিছত আৰু লাইন আমি ইলেক্ট্ৰিক চাপ্লাইটো ফোন কৰিছোঁ কিন্তু কোনো ৰেছপন্স দিয়া নাই তেওঁলোকে লাইন কাটা নাই শ্বৰ্ট ইমান শ্বৰ্ট চাৰ্কিট হৈছে শ্বৰ্ট চাৰ্কিট জুই লগাৰ পিছত হৈছে আৰু এইটো প্ৰি প্লেনিং এইটো জুই লগোৱা হৈছে আমি নামানো আৰু ইয়াত পূৰা মিলি আছে চবে কাৰণ ফায়াৰ ব্ৰিগেডটো ইমান ডাঙৰ 50ৰ ওপৰত দোকান জ্বলাৰ পিছত দুখন গাড়ী কিয় আৰু ছেক্ৰেটাৰীৰ ঘৰ দোকানৰ ওপৰত জুই লাগোতে 10খন গাড়ী এইটোতো আমি মানিমেই যে এইটো প্ৰি প্লেনিং ইয়াত আৰু কোনো কথা প্ৰি প্লেনিং কৰিব লাগে অকণমান দেৰি হ'ল অহা প্ৰায় 20 মিনিট এনেকুৱা আধা ঘণ্টা লেট হৈছে ফায়াৰ ব্ৰিগেড অহা আৰু ফায়াৰ ব্ৰিগেডখন আহি পেলাই পানী মাৰিলে কিন্তু লগে লগে যদি ফায়াৰ ব্ৰিগেড অহা হ'লে কণ্ট্ৰল কৰিব পাৰিলেহেঁতেন কিন্তু নোৱাৰে ফায়াৰ ব্ৰিগেড লেট হোৱাৰ কাৰণত নহ'ল যে 11টামানত খুব সম্ভৱ লাগে 11টা নহয় 12টামানত মই ফোন পাইছোঁ টোটেল দোকান দোকান চলিছে প্ৰায় 200মান হ'ব টোটেল দোকান 400খনৰ ভিতৰত হ'ব 200 মানুহ অলৰেডি মানে একেবাৰে খতমেই হৈ গ'ল নাই নিয়ন্ত্ৰণ হোৱা নাই জুইটো একেবাৰে নিয়ন্ত্ৰণ হোৱা নাই মানে তাকে এতিয়া এছ পি ছাৰে হেৰিয়াৰ পৰা কৈছে এয়াৰফৰ্চৰ পৰা এয়াৰফৰ্চৰ গাড়ী আহিলে জুইটি নিয়ন্ত্ৰণ কৰিব পাৰিলেহেঁতেন কিন্তু এয়াৰফৰ্চৰ গাড়ী নাহিলে জুই নিয়ন্ত্ৰণ কৰা টান হ'ব না মই এতিয়া আহি পাইছোঁ মই দেখিছোঁ ইয়াত জুই লাগি আছে এই জুই লাগি আছে তাৰপিছত মোৰ মেচিন ইয়াত আছিলে মই দেখিছোঁ মানুহ ই হৈ গ'ল কিন্তু ভিতৰত চব লাগি গ'ল কমচে কম 1 কৰোৰ টকাৰ ওপৰত ই হৈ গ'ল মোৰ খুৰাৰ ঘৰতে দোকানতে জুই লাগিছে তো আমি দৌৰ মাৰি আহিছোঁ আৰু অভিযোগ উঠিছে যে প্ৰশাসন আৰু ফায়াৰ ব্ৰিগেড যথেষ্ট দেৰিকৈ আহিছে হয় হয় যথেষ্ট দেৰিকৈ আহিছে খবৰ দিয়াৰ পিছত হয় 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 কিহৰ দোকান জলিল কেনেকৈ লৈছিলে হ'বা তুমি কেনেকৈ জড়িত হৈছে লাগিছিলে হ'বা না শুনিব পাইছোঁ ইয়াতে ইয়াতে পলিটিক্স এটা চলি আছিল বোলে কেইদিনমানৰ পৰা
কেইখনমান দোকান লাগিল এতিয়ালৈকে গ'ল ন ফায়াৰ ব্ৰিগেড টাইমত আহিছিল মানে জামগুৰি হাতৰ পৰা চন্দন শৰ্মা ৰিপৰ্ট অসম টুডে।